পিপল মই মধুস্মিতা আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ চেনেললৈ কি খবৰ বাৰু সকলোৰে আশা কৰোঁ সকলো ভালেই আছে আৰু আজি মই এটা কেক বনাইছিলোঁ আৰু আজিকালি মই আপোনালোকক কেকবোৰ নেদেখুৱাই হ'লোঁ আপোনালোকে চাগে মোক বেয়াই পোৱা হৈছে বাৰু বেয়া নাপাব আজি এটা অৰ্ডাৰ আছিলে বাৰু প্ৰথমতে আপোনালোকক আজি অৰ্ডাৰ থকা কেকটো দেখুৱাই দিওঁ আপোনালোকৰ কেনেকুৱা লাগে আৰু আপোনালোকে কমেণ্ট কৰি জনাব নাপাহৰিব এয়া মই কেকটো বনাই ফ্ৰিজত ৰাখি থৈ দিছোঁ আৰু ফ্ৰিজৰ ভিতৰৰ পৰা দেখুৱাওঁতে আপোনালোকৰ কালাৰটো ইমান বেছি কাঢ়া হৈছে কিন্তু ইমান কাঢ়া নহয় বাহিৰত উলিয়াই আপোনালোকক দেখুৱাই আছোঁ এয়া চাওকচোন বহুত ধুনীয়া কালাৰৰ বনাইছোঁ বেবী পিংক কালাৰ লগতে হোৱাইট কালাৰ কেনেকুৱা লাগিছে বাৰু কালাৰ কম্বাইনেশ্যনটো আৰু আজি হৈছে হিতিক্সাৰ বাৰ্থডে আৰু মোৰ ফালৰ পৰা হিতিক্সালৈ থাকিল জন্মদিনৰ বহুত বহুত শুভেচ্ছা আৰু ওৱানটো লিখাৰ কাৰণ হৈছে হিতিক্সাৰ এবছৰীয়া বাৰ্থডে সেইকাৰণে ওৱানটো লিখি দিছোঁ আৰু ইয়াত পেকিং কৰি দি দিলোঁ কেনেকুৱা লাগিছে বাৰু কেকটো আৰু কেকটো বনাই থাকোঁতে ভিডিঅ' নকৰিলোঁ কাৰণ এইটো কেকৰ ভিডিঅ' মই ইয়াৰ আগত কৰিছোঁ এইটো কেক যদি আপোনালোকে কেনেকৈ বনাইছোঁ যদি চাব বিচাৰে তেতিয়াহ'লে লিংকটো ডিছক্ৰিপশ্যনত থাকিব নহ'লে আপোনালোকে আই বটনত ওপৰত চেক কৰিব পাৰে আৰু আজি আমাৰ ঘৰত আলহীও আহিব আৰু কোন আলহী আহে আপোনালোকক বাৰু দেখুৱাম এতিয়া প্ৰথমতে মই কিবা কিবি অকণমান কাম আছে সেইখিনি কৰি লওঁ তাৰপিছত আপোনালোকক লগ পাম এয়া আলহীৰ কাৰণে মাৰ লগত চাহত সহায় কৰি দিছোঁ মায়ে এইফালে চাহ বনাই আছে আৰু এই কেকৰ পিচটো আপোনালোকে দেখিছেনে এয়া হৈছে মই বনোৱা কেকৰ ৰৈ যোৱাৰে এনেকৈ ধুনীয়াকৈ মই ডিজাইন কৰোঁ আৰু এনেকৈ সৰু সৰুকৈ কাটিছোঁ আৰু কাটাবোৰৰ ওপৰত মই বহুত ধুনীয়াকৈ এনেকুৱা নজলেৰে ডিজাইন কৰিছোঁ এইফালে আমি আলহী থ'ব আহিছিলোঁ আলহী ঘৰত থাকোঁতে আমাৰ ভিডিঅ' কৰাই নহ'ল মানে কথা পাতি থাকোঁতে পাহৰিলোঁ এতিয়াহে আলহীক আমি থ'ব আহিছোঁ এইফালে আমাৰ ঘৰ আৰু এইফালে আহিলে থ'ব আৰু এইজনী বাইদেউক আপোনালোকে দেখিছে চাগে ইয়াৰ আগৰ ভিডিঅ'ত আমি 17 জানুৱাৰী দিনাখন ভিডিঅ'ত দেখিছিলে চাগে আৰু বাইদেউ কিবা এটা কৈ দিয়ক আৰু আমাৰ চেনেলৰ কথাই চেনেলটো আচলতে বহুতে ভাল লাগে সেইকাৰণে তাই ঘৰলৈ আহিলোঁ তাই ঘৰত কৰিবই পাহৰিলে ৰাস্তা মানে কথা পাতি পাহৰি গ'লো আৰু এইফালে এজনী বহুত ধুনীয়া মৰম লগা মাইনা আছে এইজনী মাইনাক অকণোকে এটা ভিডিঅ' কৰিছোঁ আপোনালোকক দেখুৱাম দিয়ক মাইনাই মোৰ কিবা কিবি পিন্ধিছিল আৰু বাইদেউ আকৌ আহিব বাই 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 লগ পাই ভাল লাগিল তোমাকো লগ পাই ভাল লাগিল আমাৰ থেংক ইউ অকণমানি ভিডিঅ'টো চাই বাৰু আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো বিশেষ দীঘলীয়া কৰি থকা নহ'ল কাৰণ মই অকণমান ব্যস্ত আছোঁ সেইকাৰণে আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব আৰু এই চেনেলটো আপোনালোকে প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ফেচ কৰিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যন আপোনালোকে সোনকালে যায় তেতিয়া লগ পাওঁ